হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো কুশলে আছে বুলি। আজি আপোনালোকৰ লগত অন্য এটা মিনি ব্লগ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। নতুন শিক্ষাবৰ্ষ 2024-25ৰ নতুন নামভৰ্তিৰ বাবে আজি আমাৰ বিদ্যালয়ত চিট পৰীক্ষা অনুষ্ঠিত কৰা হৈছে। গতিকে অঞ্চলটোৰ এখন নাম থকা বিদ্যালয় হিচাপে ইয়ালৈ বিভিন্ন ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকৰ সমাগম ঘটিছে। আজি পৰীক্ষাৰ পাছতেই এঘণ্টাৰ পাছত ফলাফলো ঘোষণা কৰা হ'ব। ইয়াৰ লগতে মই ছাৰকো দেখাই দিছোঁ, এয়া আমাৰ পৰিবা মৰমৰ। সেইকাৰণে যিহেতু ফলাফলো আজিয়ে ঘোষণা কৰা হ'ব, সেইকাৰণে ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলো অধিক আগ্ৰহ আৰু উৎসুকতাৰে ৰৈ থকা এয়া দেখা গৈছে। এই পৰীক্ষা দেখি মোৰ নিজৰ চিট পৰীক্ষালৈ মনত পৰি গ'ল। এনেকৈয়ে পৰীক্ষা দিছিলোঁ মৰাণ হাই ছেকেণ্ডেৰীত, আৰু এনেকৈয়ে ৰিজাল্টৰ কাৰণেও ৰৈ আছিলোঁ কি হ'ব কি নাই বুলি। নতুন বিদ্যালয়লৈ অহাৰ আগ্ৰহ, ফূৰ্তি, আৰু কি হ'ব ৰিজাল্ট কি হ'ব কি নাই বুলি থকা ভয় উৎকণ্ঠা, সেয়া পৰিৱেশটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু লগতে এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াৰ বুকুতেই সামৰি ৰাখিছোঁ, সাঁচি ৰাখিছোঁ। এইখনেই হৈছে মোৰ কৰ্মস্থলী, ঔফুলীয়া উচ্চ মাধ্যমিক বিদ্যালয়।